চুতীয়া জনগোষ্ঠীক স্বায়ত্তশাসিত মৰ্যাদা প্ৰদান, চুতীয়া জনগোষ্ঠীৰ স্বায়ত্তশাসিত পৰিষদ গঠন আৰু জনজাতিকৰণৰ মৰ্যাদা প্ৰদান আৰু সমান্তৰালভাৱে ঐতিহাসিক চুতীয়া ৰাজ্যৰ প্ৰাচীন কীৰ্তিচিহ্নসমূহৰ সংৰক্ষণ, সৌন্দৰ্য বৰ্ধন ইত্যাদি কেইবাটাও দাবীত আজি গোলাঘাটৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত চুতীয়া ছাত্ৰ সন্থা সদৌ গোলাঘাট জিলা চুতীয়া ছাত্ৰ সন্থাৰ বিষয়বীয়া কৰ্মকৰ্তাৰ এই উত্তাল প্ৰতিবাদ। উপস্থিত আছে চুতীয়া ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি মহেন বৰা। মই দেখুৱাইছোঁ আপোনালোকক এনেধৰণেৰে বিভিন্ন শ্লোগানেৰে এই মুহূৰ্তত পৰিৱেশ উত্তাল কৰি তোলা পৰিলক্ষিত হৈছে। ঐতিহাসিক কেয়াৰ ফাই চুতীয়া জনগোষ্ঠীৰ কেয়াৰ ফাই চকুৰ আগত লৈ এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। মই কথা পাতিম কেন্দ্ৰীয় সভাপতি মহেন বৰা আছে, কি ক'ব আজি আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিছে? চুতীয়া জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান, স্বায়ত্তশাসন প্ৰদান আৰু ঐতিহাসিক চুতীয়া ৰাজ্যৰ প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণৰ দাবীত সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সমগ্ৰ অসমৰ লগতে আজি গোলাঘাট জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপত সদৌ গোলাঘাট জিলা চুতীয়া ছাত্ৰ সন্থাই দুঘণ্টা অৱস্থানসমূহ আজি ৰূপায়ণ কৰিছে। আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি অসম চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰক সুধিব বিচাৰিছোঁ যে চুতীয়া জনগোষ্ঠীক কৰা প্ৰতাৰণা আৰু বঞ্চনা কেতিয়া উৰ পৰিব, যে অসমৰ চুতীয়াসকলকে ধৰি ছটাকৈ জনগোষ্ঠী জনজাতিকৰণৰ নামত কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে যি ৰাজনীতি কৰিছে এই ৰাজনীতি শীঘ্ৰে বন্ধ কৰিবৰ কাৰণে আমি সকীয়াই দিছোঁ। যে 2014 চনৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যে সেই সময়ৰ নিৰ্বাচনী পদৰ প্ৰাৰ্থীয়ে বৰ্তমানৰ প্ৰধানমন্ত্ৰী যে তেখেত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যে প্ৰতিখন নিৰ্বাচনী সভাত শাসনৰ গাদীলৈ আহিলে ছটা মাহৰ ভিতৰত ছয়জনক জনজাতিকৰণ কৰিবলৈ প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল আৰু তেখেতৰ নিৰ্বাচনী ইস্তাহাৰ লিপিবদ্ধ কৰা হৈছিল। যে কেন্দ্ৰত তিনিবাৰকৈ চৰকাৰ হৈছে, ৰাজ্যত দুবাৰকৈ চৰকাৰ হৈছে, যে আজিৰ তাৰিখলৈকে অসমৰ ছয়জনগোষ্ঠী জনজাতিকৰণ নহয়, সেই নহয়। এই বিষয়টোক লৈ কেৱল মাত্ৰ ৰাজনীতি কৰা হৈছে। কেতিয়াবা মডেলিটি সমিতি গঠন হৈছে, কেতিয়াবা মন্ত্ৰীগোট গঠন হৈছে, মডেলিটি সমিতিয়ে ৰিপৰ্ট দাখিল নকৰে, মন্ত্ৰীগোটে ৰিপৰ্ট দাখিল নকৰে, হে নকৰে। যে আমি বিভিন্ন সময়ত হোৱা আলোচনাসমূহ অসাৰ প্ৰতিবাদে ফটোগ্ৰাফিলৈ ৰূপান্তৰিত হৈছে। গতিকে আমি আজি প্ৰতিবাদস্থলীৰ পৰা হিমন্ত বিশ্বৰ নৰেন্দ্ৰ মোদীক সকীয়াই দিছোঁ যে আগন্তুক ছটা মাহৰ ভিতৰত চুতীয়া জনগোষ্ঠীকে ধৰি অসমৰ ছটা জনগোষ্ঠী জনজাতিকৰণ কৰিবই লাগিব। ইয়াৰ অন্যথা কিন্তু বিজেপি চৰকাৰৰ বিৰুদ্ধে চুতীয়া ছাত্ৰ সন্থাই যিকোনো পৰ্যায়ত যাবৰ কাৰণে সাজু হ'ব, স্পষ্ট কথা। আৰু আমি শুনিছোঁ যে চুতীয়াসকলক কিয় স্বায়ত্তশাসন ব্যৱস্থাৰ পৰা বঞ্চিত কৰা হৈছে, যে আমি একেলগে দেখিছোঁ অসমৰ বিভিন্ন জনগোষ্ঠীক স্বায়ত্তশাসন প্ৰদান কৰা হৈছে, চুতীয়াসকলক কিন্তু এই স্বায়ত্তশাসন ব্যৱস্থাৰ পৰা বঞ্চিত কৰা হৈছে। আৰু দুৰ্ভাগ্যজনকভাৱে যে ঐতিহাসিক চুতীয়া ৰাজ্যৰ যি প্ৰাচীন কীৰ্তিচিহ্ন যে আজিৰ তাৰিখলৈকে অসংৰক্ষিত অৱস্থাত আছে, দেশে স্বাধীনতা লাভ কৰা 7 দশক অতিক্ৰম কৰাৰ পিছতো ঐতিহাসিক চুতীয়া ৰাজ্যৰ এটাও কীৰ্তিচিহ্ন সংৰক্ষণ নকৰাটোৱে যে চুতীয়া জনগোষ্ঠী চূড়ান্ত প্ৰতাৰণা আৰু বঞ্চনা কৰিছে, এইটো জলজল স্পষ্ট হৈ পৰিছে। গতিকে আমি অসম চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰ সুধিছোঁ যে চুতীয়া জনগোষ্ঠীক কৰা বঞ্চনা উৰ পেলাই শীঘ্ৰে উৰ পেলাব লাগিব। আৰু আপোনালোকৰ যোগেদি আমি জনাব বিচাৰিছোঁ যে 2018 চনত সদৌ অসম ছাত্ৰ সন্থা আৰু অসমৰ সেই সময়ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগত আলোচনা মিলি আছিলোঁ। সেই সময়ত বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব আলোচনা আছিল। তেতিয়া কিন্তু এগৰাকী কেবিনেট মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াক পুৰাতত্ব বিভাগৰ বিষয় বিভাগ চুতীয়া ছাত্ৰ সন্থাৰ লগত একেলগে সেই ঐতিহাসিক কীৰ্তিচিহ্নসমূহ পৰিদৰ্শন কৰিবৰ কাৰণে দায়িত্ব প্ৰদান কৰা হৈছিল আৰু আমি একেলগে সেই স্থানত পৰিদৰ্শন কৰা হৈছিল। যে 2018 চনৰ পৰা আজি তাৰিখলৈ কিন্তু এটা কীৰ্তিচিহ্ন সংৰক্ষণ কৰা নহ'ল। যে বিভিন্ন সময়ত যিবোৰ আলোচনা হয় এই আলোচনা আমাক যিবোৰ আশ্বাস প্ৰদান কৰা হয় সেই আলোচনাৰ পিছত পৰৱৰ্তী সময়ত তেখেতসকলে কিন্তু এটাও ব্যৱস্থা কাৰ্যকৰী নকৰে। গতিকে আজি এই অৱস্থান কাৰ্যসূচীৰ জৰিয়তে যে সদৌ অসম চুতীয়া ছাত্ৰ সন্থাই হিমন্ত বিশ্ব শৰ্মাক সকীয়াই দিছোঁ যে চুতীয়া ছাত্ৰ সন্থাই ধাৰাবাহিকভাৱে যে অসমত যিকোনো পৰ্যায়ত গণ আন্দোলন কাৰ্য ৰূপায়ণ কৰিবলৈ সাজু হৈছে, পৰিকল্পনা যুগুত কৰা হৈছে যে অহা 30 তাৰিখে প্ৰতিখন জিলা সদৌ ধৰ্ণা কাৰ্যসূচী হ'ব আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত প্ৰতিখন জিলা মহকুমা সদৌত আপোনাক গণভাৱে কাজে ৰূপায়ণ কৰিব না সদৌ অসম চুতীয়া ছাত্ৰ সন্থাই পৰিকল্পনা যুগুত কৰা হৈছে। আৰু অসমত বসবাস কৰা প্ৰতিঘৰ চুতীয়ামূলক এই বিজেপি চৰকাৰৰ বিৰুদ্ধে অৱস্থান গ্ৰহণ কৰিবৰ কাৰণে চুতীয়া ছাত্ৰ সন্থাই বাধ্য কৰিব। ধন্যবাদ, জয় অসম। মই দেখুৱাইছোঁ এনেধৰণে প্ৰতিবাদ দেৱাশিষ সহায় মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। পৰিৱেশ আপুনি আমাক দেখুৱাই গৈছে, এয়া প্ৰতিবাদী কাৰ্যসূচী কিছু পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ।